বহুতো তিতা মিঠা অভিজ্ঞতাৰে 2টা দিনৰ ব্যস্ততা আপোনালোকক দেখাবলৈ গৈ আছোঁ। কি কৰিলোঁ কি নকৰিলোঁ দেখিছে নহয়, ফণ্ডেণ্ট কেককে আদি কৰি বিস্কুটকে ধৰি আদি কৰি বহুত কিবা কিবি শিকিলোঁ খুব কম খৰচত আৰু কম সময়ৰ ভিতৰত। গতিকে ক'ত কি কৰিছোঁ, কেনেকৈ কৰিছোঁ, এই সকলোবোৰ আপোনালোকে এই ভিডিঅ'টোত পাই থাকিব। গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব বুলি আশা ৰাখিলোঁ। আহকচোন তেতিয়াহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ৰুঞ্জুনে মোৰ এটা নতুন ব্লগলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। এয়া দেখিছে নহয়, ইমান ধুনীয়া সেউজীয়াৰ মাজেৰে আমি এনেকৈ আমাৰ যাত্ৰা আৰম্ভ কৰিছোঁ। আজি দেখিছে নহয়, ইমান ধুনীয়া লাগিছে গছবোৰ শাৰী শাৰী। কিন্তু কি কৰিম, দুখৰ বিষয় যে আমাৰ ফ্লাইঅভাৰ বনোৱাৰ কাৰণে মিছন চাৰিআলি যিটো ৰাস্তা দেখিছে তাত গছ প্ৰায় পাবলৈ নাই, খুব ৰ'দেই ৰ'দ। সেইকাৰণে আমি এইফালে তেজপুৰৰে এটা অঞ্চল দোলাবাৰী হৈ সেই বিশেষ ঠাইডোখৰলৈ আমি আমাৰ যাত্ৰা আৰম্ভ কৰিছোঁ। এয়া যাত্ৰা পথৰ যিখিনি পালোঁ নাপালোঁ অকণমান মোৰ কেমেৰাত বন্দী কৰি ৰাখিলোঁ। দেখিছে নহয়, খুবেই সুন্দৰ গৈ আছোঁ। ইমান ধুনীয়া এইখন এখন মৰা ভৰলো দেখিছে। এতিয়া ধুনীয়াকৈ সেউজীয়াৰ মাজেৰে এনেদৰে গৈ আছোঁ আৰু গৈ গৈ আমাৰ নিজৰ যি আমাৰ গন্তব্যস্থল আমি সেই স্থান পামগৈ। এতিয়া এনেকৈ গৈ আছোঁ, বহুত বেছি দূৰ আমাৰ ঘৰৰ পৰা, কিন্তু দূৰ যদিও খুবেই ভাল লাগিলে, খুবেই সুখ অনুভৱ কৰিলোঁ। খুব কম খৰচত কম সময়ৰ ভিতৰত এটা বহুত ভাল বস্তু শিকিব পাৰোঁ। গতিকে আপোনালোকে ভৱিষ্যতে এনে সুবিধা ল'ব বুলি আপোনালোককো আশা ৰাখিলোঁ। এয়া আহি মোৰ নিৰ্দিষ্ট স্থান পালোঁহি। মোৰ যিহেতু অকণমান সময় দেৰি হ'ল, সেইকাৰণে দেখিছে ন মেমে ক্লাছ ষ্টাৰ্ট কৰি দিলে। আজি এই বিশেষ ঠাইলৈ মই কিয় আহিছোঁ আপোনালোকক ক'ম। মই এই বিশেষ ঠাইলৈ আহিছোঁ কেকৰ ট্ৰেইনিং ল'বলৈ। ট্ৰেইনিং মানে কি, কেক মই আগতেও বনাইছিলোঁ, কিন্তু কোনো ধৰণৰ মোৰ আনুষ্ঠানিক শিক্ষা নাছিলে। সেইকাৰণে ভাবিলোঁ যে আনুষ্ঠানিক শিক্ষা হিচাপে আৰু লগতে এখন চাৰ্টিফিকেট পোৱাৰ আশাত এনেদৰে মই আকৌ এই সুযোগটো পুনৰ লাভ কৰিবলৈ চেষ্টা কৰিলোঁ। সেইকাৰণে আজি এই সুযোগটো ল'বলৈ আহিছোঁ। গতিকে ইয়াত আজি শিকোৱা হ'ব ভেনিলা চকলেট যিকোনো ফ্লেভাৰৰ কেক, লগতে শিকোৱা হ'ব ফণ্ডেণ্ট কেক আৰু বিস্কুট। এয়া দেখিছে নহয়, আমাৰ মেমে ষ্টাৰ্ট কৰিলে। এয়া এতিয়া ধুনীয়াকৈ ভেনিলা কেকৰ কাৰণে মেমে প্ৰিপেৰেশ্যন কৰি আছে। বহুত বেছি মেমে আমাক ভালকৈ শিকাই দিলে। চিক্ৰেট বুলি কোনো ৰাখা নাই, মেমে যিখিনি জানে সেইখিনি আমাক শিকাইছে। এয়া দেখিছে ভেনিলা কেকৰ মেমে ধুনীয়াকৈ ষ্টাইল দি আছে। এয়া দেখিছে নহয়, ষ্টাৰ নজেল দি ষ্টাইল দিছে আমাক দেখাবৰ কাৰণে। আৰু বহুত বেছি প্ৰেক্টিচ কৰিবলৈ দিলে মেমে। যিহেতু সাধাৰণ যিবোৰ ক্লাছ হয় তাত এনেকুৱা ধৰণৰ প্ৰেক্টিচ মই শুনামতে কোনো ক্লাছত এনেদৰে কৰিব নিদিয়ে, কিন্তু মেমে নিজৰ দৰে নিজৰ ইচ্ছাৰে যেনেকৈ বিচাৰে যি বিচাৰে তেনেকৈ আমাক শিকাবলৈ চেষ্টা কৰিলে। খুবেই ভাল লাগিলে ক্লাছটো কৰি। এয়া দেখিছে নহয়, আমাৰ এই ভেনিলা কেকটো প্ৰায় ৰেডি হৈ গৈছে। এয়া দেখিছেনে, ভেনিলা কেক ৰেডি হৈ গ'ল। এনেদৰে শিকি শিকি আমাৰ প্ৰথম দিনাৰ ক্লাছ শেষেই হ'ব হ'ল। এতিয়া আমি পিছদিনাখন সেইদিনা আমাক শিকাব ফণ্ডেণ্ট কেক আৰু বিস্কুট। গতিকে সেইদিনা কেনেকৈ শিকিলোঁ আহকচোন। ভেনিলা চকলেট ব্লেক ফৰেষ্ট কেক শিকোৱাৰ লগতে আমাক এয়া শিকালে এই বাৰ্বি কেক। দেখিছে নহয়, ইমান ধুনীয়াকৈ বাৰ্বিজনী ঘূৰি আছে। আৰু মেমে ষ্টাইলটো খুবেই এটা ইউনিক ষ্টাইল দিছে। আমিতো আচৰিত মানে কি, সাধাৰণতে বাৰ্বিবোৰত অকল ষ্টাৰ নজেল দি এনেকৈ ষ্টাইল দিয়া দেখিছোঁ, কিন্তু মেমে বৰ এটা আচৰিত ধৰণৰ ইউনিক ষ্টাইল দিলে। আৰু লগতে আমাক তেওঁ শিকাইও দিলে কেনেকৈ কি কৰিব লাগিব, কি নকৰিব লাগিব। তাৰ পাছতে আমি মেমৰ পৰা শিকিলোঁ বিস্কুট বনাবলৈ। এয়া মেমে আমাক শিকাই দি আছে বিস্কুট কেনেকৈ কি কৰিব লাগে। এয়া প্লেটত দিলে, এয়া অতিজিত দিলে। আমাৰ বিস্কুট প্ৰায় ৰেডি হৈছে আৰু নিজে তাতে বনোৱা বিস্কুটো পৰিৱেশন কৰিলোঁ। খুবেই ভাল লাগিলে, দোকানতকৈ বহুত বেছি টেষ্টি হয়। ফাইনেলি বিস্কুট কেক আমাৰ হৈ গ'ল। এতিয়া মই আপোনালোকক এগৰাকী বিশেষ ব্যক্তি দুগৰাকীক দেখাবলৈ গৈ আছোঁ। গতিকে আপোনালোকে আহকচোন, আজি কাক লগ পালোঁ চাওক। হেল্ল',
চিনি পাইছেনে কোনোবাই যদি চিনি পাইছে কমেণ্ট এটা কৰি দিব মই সুকন্যা শইকীয়া অলপমান মানে চিনি পাই বাৰু বাকী আজি ভাল লাগিলে ৰুঞ্জুনক লগ পালোঁ আৰু ধুনীয়াকৈ বিস্কুট শিকিবলৈ আহিছিলোঁ দেখি থাকোঁ আজি ডাইৰেক্ট লগ পালোঁ অঁ মোৰো বেছি ভাল লাগিলে গোটেইখিনি এনজয় কৰি কেক শিকিলোঁ ফণ্ডেণ্ট শিকিলোঁ ফণ্ডেণ্ট কেক শিকিলোঁ তাৰপৰা বাৰ্বি কেক তাৰপিছতে বাকী ঢেৰ শিকিলোঁ মানে বিস্কুট চিস্কুট কেইবাটাও ডিজাইনৰ শিকিলোঁ একেলগে আৰু টিকলি আহিছে হাই কৈ দিয়া বেটা আপোনালোকে মৰম দিব যদি যিসকলে ৰুঞ্জুনৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিছোঁ আৰু এতিয়া ঘৰুৱা নিচিনাই হ'ব আৰু ন একে ষ্টুডেণ্ট হৈছোঁ যেতিয়া অ'কে আমাৰ ঘৰলৈ যাবা কেতিয়াবা আপুনি আহিব আমাৰ ৰঙাপুখুৰীপাৰ অঁ ঠিক আছে অঁ লগ পালোঁ ভাল লাগিলে এইফালে ৰঞ্জুমণি আহিছে অঁ হেল্ল' বাক লগ পালোঁ ভাল লাগিলে আৰু মোৰো সৰুকৈ চেনেল এটা আছে আপোনালোকে ৰঞ্জুমণি বুলি চাৰ্চ কৰিলে পাব ছাবস্ক্ৰাইব কৰি দিব আৰু বাকো মৰম দিব তোমাৰতো ৰুঞ্জুন শইকীয়া অঁ ছেইম ৰুঞ্জুন শইকীয়া মিলি আছোঁ মানে বাকী চবকে দেখাই দিছোঁ এইফালে একেবাৰে লখিমপুৰৰ পৰা আহিছে বা বহুত দূৰৰ পৰা আহিছে এইটো বেছি ভাল লাগিছে চবৰে ভাল আজি শিকি কেনেকুৱা লাগিলে ভাল লাগিলে মোৰ নিজৰ চেনেল নিচিনা কৰি পিনে নিজৰ বুলি ভাবি কৰিছোঁ থেংক ইউ ফাইনেলি মেমে কেক কাটিলে সকলোকে কেক এতিয়া খাব দিব নিজ হাতেৰে তাতে বনোৱা মেমে ইমান ধুনীয়াকৈ বনাইছে খালোঁ আৰু লগতে আমাক ঘৰলৈও দি পঠালে খুবেই টেষ্টি হৈছিলে কি ক'ম আৰু বহুত বেছি ভাল লাগিলে এওঁতো একদম সুদূৰ ঢকুৱাখানাৰ পৰা আহিছে খুব ভাল লাগিলে এদিন লগ পালোঁ যদি ঝৰ্ণা আৰু আপোনালোকক এটা কথা কওঁ যদি ঢকুৱাখানাত কোনোবাই কেকৰ শিকিব বিচাৰে এই ঝৰ্ণাৰ পৰা আপোনালোকে ট্ৰেইনিং ল'ব পাৰিব তাইৰ নাম্বাৰটো মই ইয়াৰ কণ্টেক্টত দি দিম যদি কোনোবা আগ্ৰহী ব্যক্তি আছে তাইক কণ্টেক্ট কৰিব পাৰে আপোনালোকে আৰু নিজৰ সুবিধামতে নিজৰ প্ৰয়োজন অনুসৰি কেক ধুনীয়াকৈ শিকি ল'ব পাৰে গতিকে ফণ্ডেণ্ট কেকক লৈ বহুত বেছি কথা আপোনালোকক ক'ম একেটা ভিডিঅ'তে ইমানখিনি সম্ভৱ নহয় গতিকে আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ বুলি ভাবিছোঁ যদি আপোনালোকৰ ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু যদি মোৰ চেনেলটো পোনপ্ৰথমে কোনোবাই চাইছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গতিকে আজি এৰিছোঁ বাই বাই